이제와의 ব্যস্ত আছিল 망가의 কার্য জড়কালগত অকল বিরাগ ব্যবহার কার্য ফলনে ক্ষমতা অপরিকল্পিত ভাবে যুবরাজ আপনার বিচক্ষণ বুদ্ধি আৰু এই অভাজনৰ সুপৰিকল্পনা সকলোটি হৈছে সমাধা সুপৰিকল্পিত ভাৱে বৰযাত্ৰী অতিথি অভ্যাগত আনহে নালাগে মথুৰাৰ সমস্ত প্ৰজাগণ সন্তুষ্টিত আজি আমাৰ অভ্যৰ্থনা ওরে সন্তোষ পূর্ণ কারণ যুবরাজ আজ মোর পরম আনন্দ বলিহাই ভগনি জয় ভকি যাচিময় বকুলে মোর হাত আজি মই পরম আনন্দিত সঁচা কথা যুবরাজ বহুদেৱ দৈৱকীৰ উপযুক্ত বৰ তাত মই অতিশয় আনন্দিত যদিও আজি মোর বাবে আনন্দর দিন কাল যুবরাজ তথাপিতো বিরহর বেদনায় মুখ দশে অন্ত যুবরাজ একটি মুহূর্তের পাছতে গৃহ খণ্ড খবর আজলি ফলিতই পকি হব নিরবর বলিহাই তাইক মই দূর দূৰলৈ কিদৰে থাকিম কালকে কিদৰে থাকিম মই এই পুণ্যকাৰ্যত যুবরাজ ই যেন প্ৰকৃতিৰ নিয়ম কন্যা হলে গতি কৰে পৰৰ গৃহলৈ আৰু পুত্ৰ হলে পৰৰ কন্যাই গৃহ শোভা কৰে যুবৰাজ তথাপিতো কালকে বোঝনে নামায় মোর অবুঝি পরাণে দৈ পকি যাবর নয়নর মনি দৈ পকি যাবর কত ঐশ্বর্য সম্পত্তি কলি হয় তাইক মই দূর দূৰ কি ধরে থাকিম মই পুণ্য কাৰ্য আপনি বীর ধীরস্থির আপনি যদি শোকত নিজে হয় ম্ৰিয়মান আজিৰ দৈৱকীয়ে হেৰুৱাব হিতাহিত জ্ঞান তথাপি দুখল যুবরাজ নামালে মোর অবস্থা পরাণে কালকে লেখক অঘনাই হরলি মাঙ্গলিক ঘরে শৈশব সারণ কালকে তো দৈবকের সাপেল বিদায় ক্ষণ কালকে তো তুমি হাত পরাবই মোর রথ হজ্জা যুবরাজ সিংহ দৰত সুসজ্জিত ৰথ বেশ পুনর্বার তুমি ভাল ধরে পড়া নিরীক্ষণ কালকে তো ভাল যুবরাজ
너희 보기 나그라님이 너희 보기 나그라님 তোমার হাত অর্পণ করবে ক্ষমাই গোখন জানি কর্মর তাহাই করিব বর্ষণ আৰু প্রফুল্ল চিত্ত ধৰি ৰাখিব যুবরাজ আদেশৰ নকৰে আদেশ নহ'ব যে কিবোৰ অনুরোধ মাধ্যমে আজৰি বলি আজি খন্তে তোক মই গতাৰ সবই খুঁজিব ভাই দুখ নকৰি আজি তোৰ অতি সুভগী তোর অতি পবিত্র দিন অতি ব্রহ্মা অতি বিশ্ব অতি বিনয়ন অতি কীর্তন দেবতার দেবতা দেবতার তবে জ্ঞান করিপতা চাচিনী স্নেহ যদি সম্ভাষণ শ্রদ্ধা ভক্তি ধরে সকলোকে জনাই দিলে কৰ্তব্যৰ তাৰণাত পৰি মই যদি তোক কৰিছিলো তেতিয়া আৰু ব্যৱহাৰ নিজ ভাতৃ বুলি তই সকলো পাহৰি পেলাবি সকলো পাহৰি পেলাবি অমৃত বিক্রম হরিপুত্রর জননী তোমার গড় যুগ্ম জীবনত হর গৌরীর বসতি হোক মিত্র বকুলে করায় বের হরণ গতি খবরি বিজুলি বেগে যুগ্ম জীবনের জ্যোতি সব দিকে বিলায় নিয়ম জীবই রথ ভাগবাই
দেবভূতির পিয়াপাতি আজি আনন্দ তাকুন পাহলা মূর্খ কণ্ঠ এই দেবভূতির গন্ধদা দর্শন
এবার মমতা শ্রেষ্ঠতমের সকলকে এই করছিল এই মুহূর্তে অমঙ্গল অমঙ্গল মানবতাকে মাত্র নিজে খুঁজে স্পষ্ট দেখবো তারপর আমার মৃত্যু নিশ্চিত জানিব দিনগুলি বহুত লোক করিবা কোনে জানে কোনে করে কিবা অপৰাধ কবলৈ কিবা আছে মোৰ কলে জানো শুনিবা সঁচাই যুৱৰাজ তুমি সৰ্বশক্তিমান সকলো কৰিব পৰা নিজ ইচ্ছাতে সঁচা হওক মিছা হওক ন্যায় বা অন্যায় সবাৰে বিধানখন ইচ্ছাতে তোমাৰ তাৰে গৰ্বতে গৰ্বিত তোমাৰ শিৰে সীমাদ্ৰী লংঘিছে আনকি হত্যা কৰি ভগিনী নিজৰ মৰণতো তুমি ৰাজা লুটিব খুজিছা নালাগে কৰিব মিত্ৰ মুখুদী বিলম্বই কথাই তোমাৰ কথাই সঁচা অজময় সৰ্বশক্তিমান ঈশ্বৰ প্ৰথমতে দৈপকীক মই কৰি সংসাৰ তাৰ পাছত চাম ভালদৰে ই তোৰ দৈপকীৰ ৰস্তম খনখনে মোক অন্তমহিনী আজ সদৈপকী থৈ মৃত্যুৰ বাবে সঁচা কথা যুৱৰাজ এনে কাৰ্য অতি অশুভ নাৰী হত্যা ভগিনী হত্যাৰ কলংকৰ কালিমাখানি ক্ষত্ৰিয় ৰখি বিনা কাৰণত তুমি লঞ্চিত হ'ব খুজিছা এনে কাৰ্য কৰা যদি
যুগে যুগে জগতৰ বীৰৰ সমাধি হত মুখে কৰিব কুঞ্জনা নৰৱৰ্ণ লাজতে ঘৃণাতে আৰু তাৰে ভয়ত সাপ বহিকাকে খুৱাই মূৰ্খ কংসই বীৰ বুলি জগতত দিব পৰিচয় বঢ়িয়া তোমাৰ যুক্তি হিতাকাংক্ষী মিত্ৰ বসুদেৱ তাৰো আছে সহজ উপায় উপায় কি উপায় বসুদেৱ দৈৱকীয় জীয়াই থাকিব আৰু তোমাৰো ৰাজা একো অনিষ্ট নহ'ব প্ৰণযোনে মই কৰিছো মিনতি দিয়া মোক দৈৱকীৰ প্ৰাণ ভিক্ষা অসম্ভৱ তুমি নাজানা বসুদেৱ দৈৱকীৰ প্ৰাণদান মানে কংসৰ মৰণ আৰু কংসৰ জীৱনেই হ'ল দৈৱকীৰ মৰণ তেন্তে তাৰ পৰিৱৰ্তে যি মুহূৰ্ততে দৈৱকীৰ গৰ্ভজাত প্ৰতিটো সন্তান ভূমিষ্ঠ হ'ব এটি এটি কৈ তুলিবি তোমাৰ হাতত হত্যা কৰি সেই শিশু হ'বা তুমি নিষ্কণ্ঠ নিজ ইচ্ছাতে বিধি লিপি মানাটো প্ৰেয়সী কোনে জানে কোনে মাৰে কোনে ৰাখে গান ভাগ্য ভৰসা ৰাখি মই পালি যাম প্ৰতিজ্ঞা নিজৰ পাৰিবাৰে সঁচাকৈ প্ৰতিজ্ঞা পালিব পাৰিবাৰে বিকৰ্তি সন্তানৰ স্নেহ পাৰিবাৰে চাবলৈ স্থিৰ নকলে চিহ্নহীন নিজ সন্তানৰ যদি পাৰা নাই মোৰ অলপ আপত্তি তোমাৰ মুখলৈ চাই মুক্তি দিন দৈৱকীক ভক্তিধৰ নৰপতিটো প্ৰজা আমি আশ্ৰিত তোমাক দুৰ্বল প্ৰজাৰ পৰা প্ৰত্যেক মুহূৰ্ততে কাঢ়ি নিব পাৰা জীৱ আছে সকলো আমাৰ তথাপিতো কওঁ শুনা মিছা কথা মই নকওঁ কদাপি সাক্ষী কৰি চন্দ্ৰ সূৰ্য গ্ৰহ তৰা নক্ষত্ৰ মণ্ডলী সাক্ষী কৰি তোমাৰ যুগল চৰণ স্পৰ্শ কৰি দক্ষিণ হস্তে মোৰ অৰ্থাৎ কৰিছো প্ৰতিজ্ঞা এই মুহূৰ্ত কব সন্মুখত বাক্য মই কৰিলো উচ্চাৰণ প্ৰাণন্তে মই কৰিম পালন কি কৰিলা স্বামী কি কৰিলা
হয়। বেশ বহুদে বেশ অধীর পরতন্ত্রে সময় স্থির নেত্রে ছিন্নহীন নিঃসন্তান নিজকেই গই করা প্রস্তুত আজও সরত ইঙ্গদরত নিজে গই করার হল বহুদে
হলকে যুবরাজ সিংহ দ্বাৰত সন্তান সহ বসুদেৱ সন্তান হব হয় যুবৰাজ বসুদেৱ অসন্তানে ভাল যুবৰাজ মোৰ পৰিয়াল আহিছে কিবা তোৰ দুখ লাগিছে নেকি লাগিছে নেকি যুবৰাজ বসুদেৱ হয় যুবৰাজ পূৰ্বৰ প্ৰতিশ্ৰুতি ৰক্ষা কৰি হা লৈ আহিছো মই দৈৱকীৰ প্ৰথম সন্তান এতিয়াই দিয়া মোৰ হাতত তুলি দিয়া কাইলৈ লৈ দিয়া দৈৱকীৰ প্ৰথম সন্তান হয় যুৱৰাজ দৈৱকীৰ প্ৰথম সন্তান তই তো মোৰ প্ৰাণ বহি নহয় অষ্টম সন্তান হে মাথো প্ৰাণ বহি নলীৰ পুতলা হৰি অকমল বাৰ কংসৰ মোৰ ভাগি সঁচাই তো নহয় মোৰ প্ৰাণ বহি নহয় প্ৰাণ বহি মোৰ হ'ব ধন্য বসুদেৱ তোমাৰ কৰ্তব্য পৰায়ণতাক দেখি আজি মই সঁচাকৈ মুগ্ধ হৈছো বসুদেৱ লৈ যোৱা তোমাৰ প্ৰথম সন্তানৰ পৰা তোমাৰ দায়িত্ব হয় দিয়া গৈ তোমাৰ প্ৰথম সন্তানক অগ্নি ধৰি যুৱৰাজ ধন্য যুৱৰাজ ধন্য আজি তোমাৰ ব্যৱহাৰে পূৰ্বৰ বিবাহ কালত কৰা ৰোহ ব্যৱহাৰ বিস্মৃতিৰ অটল গৰ্ভত লুকুৱাই দিলা যুৱৰাজ এই কথা নিৰুক্ত কৰি মোক আৰু লজ্জিত নকৰিবা বসুদেৱ সেইদিনা সঁচাই আত্মশংকাই মোক এনে কৰিবলৈ বাধ্য কৰিছিল বসুদেৱ যোৱা বসুদেৱ লৈ যোৱা পৰম নকৰিবা লৈ যোৱা তোমাৰ প্ৰথম যুৱৰাজ সেই অপাৰ কৰোণা মই বাৰু সপোন দেখিছো নেকি সপোন নহয় বসুদেৱ এনে চাওক ই বাস্তৱ বসুদেৱ বাস্তৱ দৈৱকী বসুদেৱ যেতিয়াই জন্ম হ'ব দৈৱকীৰ গৰ্ভজাত অষ্টম সন্তান তুৰন্তে আনি অপি দিব দৈৱকী যুবৰাজ তোমালোকে ভাবা নেকি যে কংসৰ স্নেহ নাই মমতা নাই নিষ্ঠুৰ কংস আজি অত্যাচাৰী নাই যুবৰাজ তোমালোকে নাজানকালকে কংসৰ এখন হৃদয় আছে আছে যুবৰাজ স্নেহ আছে মমতা আছে আছে
আছে যুবরাজ। সেইবাবে মই দৈপকীৰ অষ্টম সন্তান অপেক্ষা কৰিছো আৰু প্ৰথম সন্তানক মই দিছো মুক্তি। যুবরাজৰ উত্তম বিচাৰ। স্মরণ যুবরাজ, এইফালে দেৱৰ্ষি নাৰদ আহিব লাগিছে। নারদ হয় যুবরাজ। মাতি আনো দেবর্ষি নারদ। ভাল যুবরাজ। আপনার আগমনে পবিত্র করিলে মথুরা বাৰু কওকচোন দেৱৰ্ষি, কিয় বাৰু আগমন হ'ল এই মথুৰা নগৰী? রাজন, দেৱৰ্ষি পথতে সংবাদ পালো তুমি হেনো দৈপকীৰ প্ৰথম সন্তানটি স্বভাৱে বুঝা। হয় দেৱৰ্ষি। নারায়ণ নারায়ণ নারায়ণ, মহাভুল করিলা রাজন, মহাভুল করিলা। ভাবিছিল রাজনীতি ধর্ম জ্ঞান তুমি উপনীত করি, দেৱৰ্ষি কিন্তু হিতে গেল কূটনীতি ষড়যন্ত্র বুঝার ক্ষমতা তোমার একেবারে নাই। দেৱৰ্ষি দেৱৰ্ষি আকাশবাণী কৈছিল দৈপকীৰ অষ্টম সন্তানে মাথো মোৰ প্ৰাণ বৈ প্ৰথম সন্তানৰ পৰা নাই মোৰ মৃত্যু হয়। রাজন, সেই মনুষ্যর গণনা হে, মনুষ্যৰ গণনা দেবতার গণনা অতি কৌতুকপূর্ণ। দেৱতাৰ গণনা অতি কৌতুকপূৰ্ণ। অতি কৌতুকপূর্ণ। কিন্তু কেনেকৈ দেৱৰ্ষি? রাজন, তুমি বড় সরল প্রকৃতি, সংঘাতক যে চক্র বলে জানো তুমি? জানো দেৱৰ্ষি, জানো, কিন্তু কিয় কয় তাক মই ভালদৰে নুবুজো। দেৱৰ ৰহস্য বিত্ত তত্ত্ব দেৱৰো অভেদ্য।
এওঁৰ গণনা কাৰ্য স্বয়ং দেৱাংগেও ভেদ কৰিব নোৱাৰে সেইবাবে কি ক'ব খুজিছে দেৱৰ্ষী ভালদৰে বুজাই কওক এই পথ এইবারে পথ অষ্টদল পথ জানো দেৱৰ্ষী জানো সেই পদে অপ্সৰল পদ্ম ৰাজন ইয়াৰ আদি আৰু অন্ত এওঁই বুজি নাপায় প্রথম অষ্টম অষ্টম প্রথম আমি যদি প্রথমৰ পৰা গণনা কৰো প্রথম তৃতীয় তৃতীয় চতুর্থ পঞ্চম ষষ্ঠ সপ্তম অষ্টম আৰু যদি আমি ইয়াকে অষ্টমৰ পৰা গণনা